নমস্কাৰ প্ৰিয় দৰ্শক, মই ৰামধেনু কলিতে আপোনালোক সকলোকে পূজা মাথো পূজাৰ বিশেষ খণ্ডটোলৈ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আমি আজি উপস্থিত আছোঁ পাথৰ কৰিত আৰু আমাৰ সন্মুখত আছে পাথৰ কৰি সাৰ্বজনীন দুৰ্গা পূজাৰ সমিতি। তেওঁলোকে নিৰ্মাণ কৰা এই সুন্দৰ মণ্ডপটি ভিতৰত মা দুৰ্গাক সুন্দৰকৈ সজাই তোলা হৈছে। মই কেমেৰা পাৰ্চন পাপু বৰাক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ সমগ্ৰ পৰিৱেশ। আহকচোন এইবাৰ আপোনালোকক মিলত হাক ঢোলৰ পবিত্ৰ ধ্বনিৰ মাজলৈ।